অনলাইন ট্রেডিংৰ পাছত এইবাৰ ঋণৰ নামত প্ৰবঞ্চনা গহপুৰৰ হাৱাজানত ঋণৰ নামত প্ৰতিষ্ঠান খুলি প্ৰবঞ্চনা হোৱা বিত্তীয় প্ৰতিষ্ঠানৰ নামত লাখে লাখে ধন আত্মসাত এএছপি মানৱ কল্যাণ নিধি নামৰ এটা ভুৱা প্ৰতিষ্ঠান বহু লোকৰ ধন আত্মসাত কৰি গ্ৰেপ্তাৰ প্ৰতিষ্ঠানটোৰ সাত প্ৰবঞ্চক এএছপি মানৱ কল্যাণ নিধি নামৰ এটা ভুৱা বিত্তীয় প্ৰতিষ্ঠান খুলি হাৱাজানত প্ৰবঞ্চনাৰ জাল মেলিছিল মমতা হাজৰিকা নামৰ এগৰাকী মহিলাই পাছত ভুৱা বিত্তীয় প্ৰতিষ্ঠানটো পৰিচালনাৰ দায়িত্ব লয় হাৱাজানৰ সলামৰাৰ কৰিণা মেধি নামৰ আন এগৰাকী মহিলাই কোনো ধৰণৰ নথি পত্ৰ অবিহনেই মাত্ৰ এক শতাংশ সুদত গ্ৰাহকক ঋণ দিব বুলি গ্ৰাহকক আকৰ্ষণ কৰে প্ৰতিষ্ঠানটোৱে তেওঁলোকে পাঁচগৰাকী এজেণ্ট নিয়োগ কৰি এক বৃহৎ এলেকাৰ লোকক ঠগ প্ৰবঞ্চনা কৰাৰ অভিযোগ উত্থাপন কৰে ভুক্তভোগীয়ে প্ৰতিষ্ঠানটোৱে ঋণ দিয়াৰ বাবে প্ৰথমে বিচাৰে ছিকিউৰিটি মানি এক লাখ টকাৰ ঋণ পাবলৈ প্ৰতিষ্ঠানটোৱে আদায় কৰে দহ হাজাৰ টকা পাঁচ লাখ টকাৰ ঋণ পাবলৈ প্ৰতিষ্ঠানটোক দিব লাগে পঞ্চাছৰ পৰা আশী হাজাৰ টকা বিগত ন দহ মাহে আজিলৈ কোনো লোককে এটকাও ঋণ নিদিয়াকৈ বহু লোকৰ লাখ লাখ টকা সংগ্ৰহ কৰি আত্মসাত কৰি আহিছে এ এছ পি মানৱ কল্যাণ নিধি নামৰ ভুৱা প্ৰতিষ্ঠানটোৱে অৱশেষত উপায়ন্তৰ হৈ ভুক্তভোগীয়ে প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে ইখনৰ পিছত সিখন এজাহাৰ দাখিল কৰে গহপুৰ আৰক্ষী থানা ভুক্তভোগীৰ এজাহাৰৰ ভিত্তিত গহপুৰ আৰক্ষীয়ে সোমবাৰে হয়বৰ গাঁৱৰ পৰা অভিযুক্ত মমতা হাজৰিকাক গ্ৰেপ্তাৰ কৰে গহপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে প্ৰতিষ্ঠানটোৰ পৰিচালনাৰ দায়িত্বত থকা কৰিণা মেধি নামৰ মহিলাগৰাকীকো প্ৰতিষ্ঠানটোত নিয়োজিত হৈ থকা পাঁচ এজেণ্টসহ মুঠ সাতজনক গ্ৰেপ্তাৰ কৰি আটাইকে জেল হাজতলৈ প্ৰেৰণ কৰে গহপুৰৰ পৰা পলাশ ফুকনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ অনলাইন ট্ৰেডিঙৰ পাছত এইবাৰ ঋণৰ নামত প্ৰবঞ্চনা গহপুৰৰ হাৱাজানত ঋণৰ নামত প্ৰতিষ্ঠান খুলি প্ৰবঞ্চনা ভুৱা বিত্তীয় প্ৰতিষ্ঠানৰ নামত লাখে লাখে ধন আত্মসাত এ এছ পি মানৱ কল্যাণ নিধি নামৰ এটা ভুৱা প্ৰতিষ্ঠান বহু লোকৰ ধন আত্মসাত কৰি গ্ৰেপ্তাৰ প্ৰতিষ্ঠানটোৰ সাত প্ৰবঞ্চক এ এছ পি মানৱ কল্যাণ নিধি নামৰ এটা ভুৱা বিত্তীয় প্ৰতিষ্ঠান খুলি হাৱাজানত প্ৰবঞ্চনাৰ জাল মেলিছিল মমতা হাজৰিকা নামৰ এগৰাকী মহিলাই পাছত ভুৱা বিত্তীয় প্ৰতিষ্ঠানটো পৰিচালনাৰ দায়িত্ব লয় হাৱাজানৰ সলামৰাৰ কৰিণা মেধি নামৰ আন এগৰাকী মহিলাই কোনো ধৰণৰ নথি পত্ৰ অবিহনেই মাত্ৰ এক শতাংশ সুদত গ্ৰাহকক ঋণ দিব বুলি গ্ৰাহকক আকৰ্ষণ কৰে প্ৰতিষ্ঠানটোৱে তেওঁলোকে পাঁচগৰাকী এজেণ্ট নিয়োগ কৰি এক বৃহৎ এলেকাৰ লোকক ঠগ প্ৰবঞ্চনা কৰাৰ অভিযোগ উত্থাপন কৰে ভুক্তভোগীয়ে প্ৰতিষ্ঠানটোৱে ঋণ দিয়াৰ বাবে প্ৰথমে বিচাৰে ছিকিউৰিটি মানি এক লাখ টকাৰ ঋণ পাবলৈ প্ৰতিষ্ঠানটোৱে আদায় কৰে দহ হাজাৰ টকা পাঁচ লাখ টকাৰ ঋণ পাবলৈ প্ৰতিষ্ঠানটোক দিব লাগে পঞ্চাছৰ পৰা আশী হাজাৰ টকা বিগত ন দহ মাহে আজিলৈ কোনো লোককে এটকাও ঋণ নিদিয়াকৈ বহু লোকৰ লাখ লাখ টকা সংগ্ৰহ কৰি আত্মসাত কৰি আহিছে এ এছ পি মানৱ কল্যাণ নিধি নামৰ ভুৱা প্ৰতিষ্ঠানটোৱে অৱশেষত উপায়ন্তৰ হৈ ভুক্তভোগীয়ে প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে ইখনৰ পিছত সিখন এজাহাৰ দাখিল কৰে গহপুৰ আৰক্ষী থানা ভুক্তভোগীৰ এজাহাৰৰ ভিত্তিত গহপুৰ আৰক্ষীয়ে সোমবাৰে হয়বৰ গাঁৱৰ পৰা অভিযুক্ত মমতা হাজৰিকাক গ্ৰেপ্তাৰ কৰে গহপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে প্ৰতিষ্ঠানটোৰ পৰিচালনাৰ দায়িত্বত থকা কৰিণা মেধি নামৰ মহিলাগৰাকীকো
প্রতিষ্ঠানটি নিয়োজিত হয়ে থাকা পাঁচ এজেন্ট সহ মুঠ সাতজনক গ্রেপ্তার করে আটাইকে জেল হাজতলে প্রেরণ করে। গহপুরের পর পলাশ ফুকনের রিপোর্ট, নিউজ 18 নর্থ ইস্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।